Corona Compito, Jorhat. Upayukto Karyalayer, Dui Karmachari Akranto. Coronar Kono Hongkromane, Etia Bhayabah Rup Dharon Korar Somoyote, Jorhatar Upayukto Karyalayer, Chaturtho Borgor Karmachari, Aru, Civil Defenseor Karmachari Shoririt Dhora Porise, Covid Positive. Akranto, Jitumani Sharma, Aru, Noyonmani Bora. Yar Pasote, Karyalayetor, Baki Jay, Bhumi Adhigrahon, NRC, E Tinita Bibhag, Containment Zone Ghoshona Kora Hoise. Logote, Bibhagtor Sokolo Karmachari ke, Griho Nilogyakoronor, Nirdesh Diya Hoise. উপায়ুক্ত কার্যালয়ৰ আন কৰ্মচাৰী সকলৰো সফট টেষ্ট কৰা হৈছে মানে বাকি যায় ব্ৰাঞ্চৰ গ্ৰেড 4 এছিষ্টেণ্ট জিতুমনি শর্মা তেখেতে পজিটিভ উলাইছে এইভাবে ইতিয়া বিকেকে তিনিখন ব্ৰাঞ্চেছ টু থাকে এই বিল্ডিংত এই ব্ৰাঞ্চেছ সকলোকে মানে জুনবিলাক এমপ্লয়িজ আছে সকলোকে আমি হোম কোৱাৰেণ্টাইনত থাকিবলৈ কৈছো ইপিনে বাধা নিষেধ উলংঘা কৰি জৰহাট তৰাজানৰ সোনাৰী গাঁৱত সম্পন্ন হোৱা এখন বিবাহে এটা দুশ্চিন্তা নমাই আনিছে জৰহাটৰ জনতালৈ বিবাহ অনুষ্ঠানত উপস্থিত থকা লক্ষ্যজিৎ বৰদলৈ নামৰ এজন যুৱক কোভিড পজিটিভ বিয়াখনৰ সক্ৰিয়ভাৱে অংশগ্ৰহণ কৰিছিল লক্ষ্যজিতে ভয়ংকৰ কথাটো হ'ল বিয়াখনৰ সমবেত হৈছিল 5 শতাধিক লোক চৰকাৰী বিধি অনুসৰি 50 জনৰ অধিক লোক বিয়া বাৰুত সমবেত হোৱাত বাধা তেনে ক্ষেত্ৰত কেনেকৈ 5 শতাধিক লোক সমবেত হ'বলৈ পালে তাক লৈ প্ৰশ্ন উত্থাপন কৰিছে সচেতন জনতাই চৰকাৰী নীতি উলংঘা কৰি বিবাহ সম্পন্ন Pandemic COVID-19 নিয়ম ভঙ্গৰ অভিযোগত দৰা কইনাৰ বিৰুদ্ধে গুছৰ ৰুজু কৰিছে জৰহাট জিলা প্ৰশাসনে ইমানতে অন্ত পৰা নাই বিয়াৰ অন্যতম অতিথি আছিল বিধায়ক ৰূপজ্যোতি কৰ্মী বিয়াৰ পাছতেই বিধায়ক গৰাকী জৰহাটৰ উপায়ুক্ত মন্ত্রী দলীয় নেতা কৰ্মী সাধাৰণ জনতাৰ পৰা আৰম্ভ কৰি বিশ্বনাথৰ বহু লোকৰ সংস্পৰ্শলৈ আহিছিল অৱশ্যে বুধবাৰে ৰূপজ্যোতিৰ সোৱাব টেষ্টৰ ৰিপৰ্ট নেগেটিভ আহে লক্ষ্যজিৎ বৰদলৈ ষ্টেগনো শুনাই গাঁও যি কোভিড পজিটিভ ধৰা পৰিছে এটা বিয়াৰ কথা ইতিমধ্যে সম্প্ৰচাৰ হৈছে এই বিয়াখনত মই গৈছিলোঁ 21 তাৰিখে স্বাস্থ্যকৰ্মী আহি পেলাই মোৰ লগতে মোৰ পৰিয়ালৰ মোৰ শাহুমা মোৰ পত্নী মোৰ ল'ৰা আৰু মোৰ তিনিজন দেহৰক্ষী তেওঁলোকৰো স্বাব টেষ্ট ইতিমধ্যে কৰিছে সৌভাগ্যক্ৰমে ৰিপৰ্ট নিগেটিভ কিন্তু বিয়াত ৰূপজ্যোতিৰ অংশগ্ৰহণে কৰোনা সংকটকালত এগৰাকী বিধায়কৰ সজাগ আৰু সচেতনতাৰ ওপৰত প্ৰশ্ন উত্থাপিত হৈছে ইপিনে বিয়াত অংশগ্ৰহণ কৰা লক্ষ্যজিতৰ পিতৃ মাতৃৰো কোভিড পজিটিভ লক্ষ্যজিতৰ পিতৃ কৰ্মৰত জলসিঞ্চন বিভাগৰ কাৰ্যালয়ো ইতিমধ্যে কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰা হৈছে 20গৰাকী কৰ্মচাৰীকো গৃহ নিলগীয়াকৰণ এতিয়া এইদৰেই যোৰহাটত কৰোনা জ্বৰত বন্দী হৈছে বহুজন সমানে অব্যাহত আছে শংকা উদ্বেগ আৰু আতংক ভিডিঅ' জাৰ্নেলিষ্ট তপনৰ সহযোগত উত্তম শইকীয়া প্ৰাগ নিউজ